দৰঙত গুণোৎসৱৰ আজি দ্বিতীয় দিন। দ্বিতীয় দিনটোত গুণোৎসৱ উপলক্ষে উপস্থিত হৈছে ৰাজ্য চৰকাৰৰ পাঁচগৰাকীকৈ মন্ত্ৰী। মন্ত্ৰী ৰণোজ পেগু, চন্দ্ৰমোহন পাটোৱাৰী, যোগেন মোহন, ৰঞ্জিত দাস আৰু বিমল বৰা উপস্থিত হৈ পৰিদৰ্শন কৰে বিদ্যালয়সমূহ। দৰঙৰ ভেবাৰঘাট প্ৰাথমিক বিদ্যালয়ত উপস্থিত ৰাজহ আৰু দুৰ্যোগ প্ৰশমন মন্ত্ৰী যোগেন মোহন। তেওঁ বিদ্যালয়খনৰ প্ৰতিটো শ্ৰেণী পৰিদৰ্শন কৰি ছাত্ৰ ছাত্ৰীৰ সৈতে মত বিনিময় কৰে। তেওঁ শিক্ষকৰ ভূমিকা লৈ ছাত্ৰ ছাত্ৰীৰ জ্ঞানৰ উমান লয়। লগতে বিদ্যালয়খনৰ আন্তঃগাঁথনিৰ ওপৰতো প্ৰধান শিক্ষক আৰু উপায়ুক্তৰ লগত আলোচনা কৰে। ইফালে দৰঙত কোনো এটা শিক্ষা বিভাগতে বিষয়া নোহোৱা বিষয়টো গুৰুত্ব সহকাৰে লয় আৰু এই বিষয়ত অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি জানিবলৈ দিয়ে। মই ইতিমধ্যে ভেবাৰঘাট প্ৰাথমিক বিদ্যালয়ত উপস্থিত হৈছোহি। অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এটা সপোন আৰু শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াই এই ভেবাৰঘাট প্ৰাথমিক বিদ্যালয়ত আজি মোক কাৰ্যসূচীত অংশগ্ৰহণ কৰিবৰ কাৰণে সুবিধা দিলে। তেখেতলৈ ধন্যবাদ জনাইছোঁ। আৰু আহিয়ে এটা কিছু সুন্দৰ এটা পৰিৱেশ, এটা শৈক্ষিক পৰিৱেশ ইয়াত যথেষ্ট ভাল মই দেখিছোঁ। অভিভাৱকসকল উপস্থিত আছে ইয়াতে সুন্দৰকৈ পায়। এনৰ্মেণ্ট যথেষ্ট আছে, 363 প্ৰায় বহু বিদ্যালয়ত এইটো নাপায়। আৰু ইয়াৰ যি শিক্ষা মানদণ্ড মই ভাবোঁ গুণোৎসৱৰ যোগেদি আমি অধিক শৈক্ষিক দিশত উন্নতি ঘটাব লাগিব। উঠি অহা প্ৰজন্মক সুশিক্ষাৰে শিক্ষিত কৰি তুলি অধিক মানৱ সম্পদ গঢ়াৰ লক্ষ্য আছে। শিক্ষা ব্যৱস্থাটোক অধিক উন্নত কৰা, আজি যাতে প্ৰাইভেট মাধ্যমত বিদ্যালয়সমূহলৈ শিক্ষক আমাৰ ছাত্ৰসকল ধাৱমান নহৈ চৰকাৰী মাধ্যমৰ শিক্ষা গ্ৰহণ কৰি তেওঁলোকে সুশিক্ষাৰে শিক্ষিত হয় তাৰ এটা নিশ্চয় এইটো এটা পদক্ষেপ। শিক্ষা ব্যৱস্থাটো আমি উন্নত কৰিব লাগিব, তেতিয়াহে জাতিটো আমি সুৰক্ষিত কৰিব পাৰিম বা জাতিৰ যিটো আমি অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাক যথেষ্ট আন্তঃগাঁথনি হওক বা অন্যান্য দিশত কিছু যি খুটি নাটি আছে সেইখিনি আমি গুণোৎসৱৰ যোগেদি আমি চাম। আচ্ছা, এই চৰকাৰী আমি যে বেচৰকাৰী ব্যক্তিগত খণ্ড বিদ্যালয়সকলৰ লগতো চৰকাৰে বা যথেষ্ট কিছু নাকি লগোৱাবলৈ নাকি লগাইছে এইখন চৰকাৰ দিনত। আমি নতুনকৈ কোনো প্ৰাইভেট স্কুল খুলিবলৈ দিয়া নহ'ব, চৰকাৰে ইচ্ছা কৰিলে য'ত প্ৰয়োজন চৰকাৰে খুলিব, এনেকুৱা ধৰণৰ SOP আমাৰ গভৰ্ণমেণ্টৰ পৰা জাৰি হৈছে। আমি ভাবোঁ যে চৰকাৰী বিদ্যালয়বিলাক অধিক উন্নত কৰিব লাগিব, ইয়াৰ যি কি অভাৱ সেইকাৰণে গুণোৎসৱ হৈছে। আজি বিদ্যালয় আন্তঃগাঁথনি হওক, অন্যান্য শিক্ষকৰ মানদণ্ড উন্নত কৰা আৰু তেওঁলোকক প্ৰয়োজন হ'লে প্ৰশিক্ষণ দিয়া, ভাল শিক্ষক ইয়াতে নিযুক্তি, এই গোটেই কথাটো নিখুঁত কৰিবৰ কাৰণেই চৰকাৰে এটা পদক্ষেপ লৈছে। আমি যোৱাবাৰ গুণোৎসৱৰ পাছত যথেষ্ট পৰিৱৰ্তন আহিছে, ভাল ধৰণৰ ৰিজাল্ট ভাল হৈছে আমাৰ ল'ৰাবিলাকৰ আৰু প্ৰাইভেট স্কুলৰ পৰা আহি চৰকাৰী বিদ্যালয়লৈও ধাৱমান হৈছে। এনেকুৱা এটা আমি এনে পৰিৱেশ ৰচনা কৰিব লাগিব। সেই ক্ষেত্ৰত গাৰ্জেনসকল বা আমাৰ সকলো শিক্ষিত ব্যক্তি, অভিভাৱক, আমাৰ সংবাদ মাধ্যমৰ বন্ধুসকল সদায় দায়িত্ব আছে। গতিকেলৈ আমি চৰকাৰী বিদ্যালয়সমূহ জীয়াই ৰাখিব লাগিব ভাল ধৰণে, আৰু ইয়াত যদি কিবা ত্ৰুটি ত্ৰুটি থাকে চৰকাৰে এইবিলাক সংশোধন কৰিব লাগিব। সেইকাৰণে আমি গুণোৎসৱৰ যোগেদি ইয়াৰ প্ৰতিবেদন আমি নিশ্চয় চৰকাৰক মুখ্যমন্ত্ৰী মহোদয়ক আমি দাখিল কৰিম। দৰং জিলাত যিমানকেইটা চৰকাৰী বিভাগ আছে, হয় এটা বিভাগতো বিষয়া নাই, বিষয়া অবিহনে আমাৰ দৰং জিলাত বিভাগ চলি আছে। আজি চাৰ পাঁচগৰাকী আপোনাৰ